আপোনালোক সকলোকে মই মোৰ চেনেল মনীষ কিচেনলৈ স্বাগতম জনাই আজি লৈ আহিছোঁ এটি সহজ ৰেচিপি, সৰু মাছ আৰু শাকৰ আঞ্জা। চাওকচোন কেনেকৈ বনাওঁ। প্ৰথমতে মাছখিনিত আমি নিমখ হালধি সানি ল'লোঁ, ইফালে কেৰাহীত তেল গৰম হ'ব দিলোঁ। গৰম হোৱাৰ লগে লগে মাছখিনি বহাই দিলোঁ। অলপ অলপকৈ মাছখিনি দিব লাগিব, নহ'লে একেবাৰে দিলে গোটেইখিনি মাছ একেলগে গুড়া হৈ যাব। এবাৰ লৰাই দিওঁ, লৰাই দি পেলাই আমাৰ মাছখিনি নমাই থ'লোঁ। এয়া মাছখিনি ভজা হৈ গ'ল। এতিয়া মাছ ভজা তেলখিনিতে আমি পিঁয়াজ জলকীয়া দি পেলাই শাকখিনি বহাই দিম। শাকখিনি বহাই দি ভালদৰে লাৰিম। প্ৰথমতে আমি নিমখ হালধি নিদিওঁ, যিহেতু শাকজাতীয় বস্তুবিলাক একেবাৰে কমি যায়। সেইকাৰণে আমি অলপ চাই ল'ব লাগিব, যেতিয়া শাকখিনি একেবাৰে কমি যাব। কমি যোৱাৰ পিছত আমি তাৰপিছতহে নিমখ আৰু হালধিটো দিম। প্ৰথমতে আমি শাকখিনি এনেকৈ ভাজি ল'ব লাগিব। এইবাৰ শাকত নিমখ আৰু হালধি গুড়িখিনি দি ল'ম। এইখিনি দিয়াৰ পিছত অকণমান পানী দিম। এতিয়া বেছি পানী দিব নালাগে, যিহেতু ঠকঠকীয়া আঞ্জা কৰিব লাগিব, তাৰ কাৰণে একেবাৰে কম পানী দিব লাগিব। এবাটিমান দিলেই হ'ব যেনিবা। এয়া আমাৰ আঞ্জাখন উতল আহিব ধৰিছে। এইবাৰ মাছখিনি ইয়াতে দি দিম। মাছখিনি দিয়া হোৱাৰ পিছত ভালদৰে লৰাই দিম, ভালকৈ লাৰি, যাতে সকলোখিনি একেলগে মিহলি হৈ যায়। গেছটো অকণমান কমাই দিব লাগিব। এয়া চাওকচোন আমাৰ আঞ্জাখন হোৱাৰ পথত। এয়া যেতিয়া পানীখিনি উতল আহি একেবাৰে কমি যাব, তেতিয়া আঞ্জাখন হৈ যাব। এয়া আমাৰ শাক আৰু মাছৰ আঞ্জাখন চাওকচোন কেনেকুৱা হৈছে।